Hello guys, good morning. Kita mau jawab lagi so, season pura ekor pura. Aru, ini kalau ikon hotel, ini kalau pura itu sih deh. Ini kalau hasil kami. Aru, ya ho, son pura, taxi stand. Ini tuh taxi kan, kari roti itu sob. Aru ini kali, ini boleh lagi ini kali itu rasta. Aami nama sih lu Sitapur, mana right side ini kali Sitapur. Tar pura khusus kari, boleh boleh ini modal ke, kari apa? Terus ini dolongan cross kori, tadi apa kari? Tar pura, gori gundul ke? Garit na jabo aru tar biso gori gundur pura kon man uti tar biso tate hotel hotel bai tate hotel lo bare ba kiyata son pura hotel lo bare ami ikon opos silu ikon pura yak sui view resort aru hal lagi lagi misi pesa ono wai hajat toka kislu aru dormitory wase dormitory par bed 250 rupees oh guys kada noton video le aru ahilu aji amar bari tu kada na jatar nomor soi soi nomor din aru aji aru tan noton jagale jabo laisu আমি যাম আজি বদ্রীনাথ বদ্রীনাথ যোৱা প্ল্যান নাছিল আমাৰ ফার্স্ট তাৰপিছত আমি যেতিয়া আহিলো ইমান দূৰ আৰু কেতিয়া আহো ঠিক নাই উত্তৰাখণ্ড এই সাইড মানে আহা নাযায় বারে বারে সো একেবাৰে একেলগে বদ্রীনাথ দৰ্শন কৰি যাম বুলি ভাবিছো ভিডিঅ বিলাক চাই থাকিব বদ্রীনাথ বদ্রীনাথৰ পৰা ভিডিঅ দিম তো গাইছ আমি এই অলপ কফি আৰু মেগি খাই লওঁ তাৰপিছত বাছ কৰি দিম এবালে তপনে মেগি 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 বনাই আছো যে বনাই আছো ini itu, ini Nepal loh ya. Kita bisa tukar ini bisa bilang Nepal loh ya. Tapi Maggie mana bu? Puisi apa tuh nuah? Bisa kita khali lagi, supoket khali. Utara kono lagi pilih Maggie bikin Maggie mana bikin kono. Aga, ponsel sekarang Maggie, ponsel. Kali jual karena amar berat tuh lagi, kari berat tuh. Halo guys, hey, Boston Palu itu ya. Yusun proyek stand parking. Ya pura idea, bodin lagi hari lo mami. Halo guys, ya deh pas pas stand out mana hari apa lu? Pas apa lu? Halo hoodie lu boy, aku sih harus 2 meter mana gua boleh pas pam. Karena huru kali besu itu iman mana kalau kom pas itu kami tip tu boleh satu. Halo, kayak gimana? Iman baru iman mana komot oleh balai. Huru kali private gari tu disini 9000 haru bolero ase bolero mane 2500 taka lage up and down ami bus sai asu bus 5 minute manot pai jai boli koise to bus stand lage goi asu guys haru guys trip tu already amar bhale kharoj hoi gol haru kiman ki kharoj ase baki ami apnalo gute eta bhalke lastot moi video ta banam একদম গুৱাহাটীৰ পৰা কেদাৰনাথ আৰু কেদাৰনাথৰ পৰা বদ্রীনাথ কিমান খৰচ হৈছে গোটেইখিনি জনাম ভালকৈ ডিটেইলছত লাষ্ট এটা গৈ এই ট্ৰিপটো শেষ হোৱাৰ পিছত ভিডিঅ' এটা বনাম চ' চাই থাকিব ভিডিঅ'বিলাক গাইজ এইটোৱেই বাছ ষ্টেণ্ড ইয়াৰ পৰা বাছ পাই যাব লাগে অ' গাইজ বাছ ৰখিলোঁ বাছ নাপালোঁ উপায় নাই লাষ্টত এই মেক্স এখন ভাড়া কৰিলোঁ আমি ছয়জন আছোঁ ছয়জনে মিলি 12000 টকাত আপ এণ্ড ডাউন বদ্রীনাথৰ পৰা আৰু মানে বদ্রীনাথ লৈ যাব আছে হৰিদ্বাৰ এৰি দিব খালি চ' ঠিকে আছে 1000কৈ পৰিব এজনৰ চ' বলক ৰাস্তাত কিবা ভাল দেখাব লগা থাকিলে দেখাম নহ'লে একদম বদ্রীনাথত লগ পাই আছোঁ আপোনালোক আৰু গাইছ উত্তৰাখণ্ডৰ লোকেল গান শুনি শুনি পুৰা মজা লৈ লৈ গৈ আছোঁ এতিয়া বদ্রীনাথলৈকে আৰু গাইছ ৰাস্তা বহুত বেয়া আগত লেণ্ডশ্লাইড হৈছে মানে এক সাইডে গাড়ি আহিলে এক সাইডে রোকে দিব লাগে এনেকুৱা আৰু গাইছ ৰাস্তা চাওক পাহাৰৰ একদম কাষে কাষে শিলৰ
মাঝে মাঝে হিলৰ তলে তলে এবিলাক পুৰা ওপৰত হিল আৰু পুৰা ডেঞ্জাৰাছ ৰাস্তা একদম আৰু ভাল লাগি আছে কিন্তু ল্যান্ডস্লাইড হোৱা জায়গাবিলাক একদম ডেঞ্জাৰাছ মানে অকণমান কিবাকে গাড়ীখন যায় আৰু গাইজ বদ্ৰীনাথৰ ওচৰৰ যিমানে পাইছোঁ ৰাস্তা ভাল ভাল ৰাস্তা পাই আহিছোঁ আৰু বদ্ৰীনাথ পৰে আপোনাৰ উত্তৰাখণ্ডৰ চামলী ডিষ্ট্ৰিক্টত কফি খাব ৰখিছোঁ ঠাণ্ডা বহুত ঠাণ্ডা গাইজ আহি আহি কাষ্টে কাষ্টেৰা পালোঁ কিবা পালোঁ ইয়াতে চাহ খাব ৰখিছোঁ আৰু এতিয়া টাইম হ'ল 7:20 আমি হ'ল 4.5 ঘণ্টামান হ'ল গাড়ীত বহি বহি একদম উমনি লাগি গৈছে চ' ইয়াৰ পৰা আৰু কিমান দূৰ লাগে গৈ আছোঁ ফাটি গৈছে একদম তো গাইজ আহি পাইছিলোঁ বদ্ৰীনাথ তাৰপিছত আহি গাড়ীখন মানে হোটেল বিচাৰিব যাওঁতে গাড়ীখন ষ্টাৰ্ট বন্ধ কৰিলে কৰি এতিয়া গাড়ীখন ষ্টাৰ্ট নোহোৱা হৈছে তো ভালে ভালে আহি পালোঁ বাৰু গাড়ী ষ্টাৰ্ট হৈ গ'ল ঠিক আছে হোটেলত গৈ লগ পাই আছোঁ আপোনালোকক তো গুড মৰ্ণিং গাইজ আছোঁ বদ্ৰীনাথত আৰু এতিয়া 7:30 বাজিল আৰু আমি কালি ৰাতি আহি পাওঁতে দেৰি হ'ল হোটেল পাওঁতে 7:00 বাজিল আৰু গাড়ীখন বেয়া হ'ল ষ্টাৰ্ট হৈছিল আকৌ বেয়া হৈছে চ' এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আৰু এতিয়া যাম মন্দিৰ দৰ্শন কৰিব আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব নেক্সট ভিডিঅ'ত মন্দিৰ দৰ্শন কৰা আৰু গোটেই মন্দিৰটো ভিডিঅ' আহি আছে চ' হৰ হৰ মহাদেৱ এইটো ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ